হুজাই রামপুৰ বস্তিত মাছনিশা আৰক্ষীৰ ড্ৰাগছ বিৰোধী অভিযান। অচি গৌতম কুমাৰৰ নেতৃত্বত ড্ৰাগছ ব্যৱসায়ী জয় ৰায়ৰ ঘৰত অভিযান আৰক্ষীৰ বৃহৎ এটা দলৰ। অভিযানত জয় ৰায়ৰ AS01AP4782 নম্বৰৰ চুইফ্ট গাড়ীত উদ্ধাৰ, ব্ৰাউন চুগাৰ ভৰ্তি 10টা কণ্টেইনাৰ। গ্ৰেপ্তাৰ কৰা হৈছে ড্ৰাগছ ব্যৱসায়ী জয় ৰায়ক, লগতে জব্দ কৰা হৈছে চুইফ্ট গাড়ীখন। পূৰ্বেও গাঞ্জাৰ সৈতে ধৰা পৰাত দুবছৰ কাৰাবাস খাটিছিল চিতালোকজনে। জব্দকৃত ব্ৰাউন চুগাৰখিনিৰ মূল্য প্ৰায় 2 লক্ষাধিক টকা বুলি অনুমান আৰক্ষীৰ। এতিয়া যে ড্ৰাগছ বিৰোধী অভিযানত তীব্ৰভাৱে নামি পৰিছে অসম আৰক্ষী, হুজাইটো গৌতম কুমাৰৰ নেতৃত্বত চলিল ড্ৰাগছ বিৰোধী অভিযান। অভিযানত গ্ৰেপ্তাৰ জয় ৰায় নামৰ ড্ৰাগছ সৰবৰাহকাৰী। আচলতে আজি আমি এটা গোপনীয় খবৰৰ ভিত্তিত এই জয় ৰায় বুলি ব্যক্তিজনে বহুদিনৰ পৰা ড্ৰাগছ ব্যৱসায় কৰি আছিলে আৰু তেওঁ আগতো মানে এই ড্ৰাগছৰ কেছত জেল খাইছিলে। তাৰপৰা ওলাই সেই আকৌ পুনৰ আৰম্ভ কৰিছিলে। আমি খবৰ পাই আজি তেওঁৰ ঘৰটো তালাচী চলাওঁ আৰু তেওঁৰ গাড়ীখনত তালাচী চলাওঁ। গাড়ীখনৰ ছিটৰ তলত সি সুন্দৰকৈ ৰাখি থৈ দিছিলে বস্তুখিনি। 10টা কণ্টেইনাৰ ব্ৰাউন চুগাৰো পোৱা হৈছে আৰু NDPS এক ধাৰা মতে আমি গোটেইখিনি ফৰ্মেলিটিজ কৰিছোঁ। তেওঁৰ বিৰুদ্ধে আইনগত ব্যৱস্থা লোৱা হ'ব।